মানুহৰ নামত সুন্দৰীৰ প্ৰবঞ্চনা কোটি টকা লুটা ইন্দ্ৰাণী দাসক গ্ৰেপ্তাৰ বিনিয়োগৰ নামত গ্ৰাহকৰ মূৰত মাধমাৰ সুধুৱা সুন্দৰী সুমি আৰু মনালিছা দাসৰ পাছত আজাৰা আৰক্ষীৰ জালত পৰিল ইন্দ্ৰাণী দাস 2010 চনৰ পৰা গৃহলক্ষ্মী নামৰ বিত্তীয় প্ৰতিষ্ঠানৰ নামত আজাৰাৰ হাজাৰ হাজাৰ লোকৰ পৰা ধন সংগ্ৰহ কৰিছিল ইন্দ্ৰাণীৰ পিতৃ ৰমেশ দাস এজেণ্টে দোকানে দোকানে গৈ সংগ্ৰহ কৰা ধন মেচিউৰিটিৰ পাছত গ্ৰাহকক উভতাই দিছিল ৰমেশ দাস সেইজন ৰমেশ দাসৰ মৃত্যুৰ পাছত কন্যা ইন্দ্ৰাণী দাসে গৃহলক্ষ্মীৰ দায়িত্ব চম্ভালি লোৱাৰ পাছতে গৃহলক্ষ্মীৰ আজাৰাৰ কাৰ্যালয়ত আৰম্ভ হ'ল খেলিমেলি 2022 মেচিউৰিটি হোৱা গ্ৰাহকেও আজিলৈকে নাপালে ধন আনকি বন্ধুকো ৰেহাই নিদিলে সুন্দৰী প্ৰবঞ্চক ইন্দ্ৰাণী দাস ইয়াতে মানে ধৰ মান্থলি চিষ্টেম বা মাহিলীয়া চিষ্টেম তেনেকৈ পইচা মানে উঠোৱা হয় আমিও অকণমান নিজৰ ছেভিংছৰ কাৰণে যিহেতুকে লগৰে হয় তাই ইন্দ্ৰাণী বুলি যোনটো যিজনী ছোৱালী ইয়াতে মানে মেনেজাৰ বা বছ হিচাপে আছে আমি তেওঁকে চিনি পাওঁ এতিয়া একচুৱেলি মোৰ মেচিউৰিটি জানুৱাৰীতে হৈছিলে মই মান্থলি তোমাৰ 200 টকাকৈ থৈছিলোঁ চ' এতিয়া মেচিউৰ হোৱাৰ পিছতো তাই এতিয়া কৈ আছে যে পইচাটো কেনেকৈ ক'ৰবাত সুতত চলাইছোঁ নে কি চলাইছোঁ তেনেকৈ পইচাটো এতিয়া নিদিয়া হৈছে প্ৰাপ্য ধন বিচাৰি গ'লে গৃহলক্ষ্মীৰ প্ৰতিষ্ঠাপক জিতেন ডেকালৈ দুৱাই দিয়া হ'ল সুন্দৰী প্ৰবঞ্চক ইন্দ্ৰাণীৰ প্ৰবঞ্চনা নিজে কুটিৰ ঘৰত টকা লুটি জিতেন ডেকাই ঘৰ মাটি বিক্ৰী কৰি ধন উভতাই দিব বুলি গ্ৰাহকক টোপ দিলে ইন্দ্ৰাণী আহি পেলাই কৈ পেলাই দিম নহয় জিতেন ডেকা পেলাই পইচা পেলাই প্ৰপাৰ্টি বিকিব কিবা বিকিব তে পইচা দিব পাছে সুন্দৰীৰ কথা শুনি শুনি আমনি লগা গ্ৰাহক কাষ চাপিল আজাৰা আৰক্ষী তাৰ পাছতে আৰক্ষীয়ে গৃহলক্ষ্মীৰ কাৰ্যালয় চিল কৰাৰ লগতে গ্ৰেপ্তাৰ কৰি ৰঙা ঘৰলৈ পঠালে সুন্দৰী প্ৰবঞ্চক ইন্দ্ৰাণী দাসক কিন্তু তাৰ পাছত কিডনী বিক্ৰী কৰি হ'লেও ইন্দ্ৰাণীক প্ৰাপ্য ধন উভতাই দিয়াৰ দাবীত অটল হৈ থাকিল আজাৰাৰ ভুক্তভোগী গ্ৰাহক বিনিয়োগকাৰীৰ ধনেৰে 15 কোটি টকীয়া ডেষ্টিনেশ্যন ৱেডিং পাতিছিল সুমিয়ে ৰীল আপলোড কৰি ভাগৰ লাগিলে জিৰণি লৈছিল বিদেশত মন গ'লে 5 ষ্টাৰ 7 ষ্টাৰত নৈশ যাপন কৰি পানীৰ দৰে টকা উৰুৱাইছে সুমিয়ে খাৰঘুলিৰ মনালিছা দাসৰো একেই জীৱন দীপাংকৰ বৰ্মনৰ লগ লগাৰ পাছত বিয়াৰ বাবে মালিৰ কন্যা মনালিছাই বুক কৰিছিল ভিভান্তা এবাৰ সুন্দৰী প্ৰবঞ্চকৰ তালিকাত নাম সোমাল আজাৰাৰ ইন্দ্ৰাণী দাসৰ আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ